অব্যাহত আছে মিয়া বিতৰ্ক আৰু এইবাৰ সংখ্যালঘু সংগ্ৰাম পৰিষদ নামৰ এটা সংগঠনে উজনি অসমলৈ যাতে মিয়া নাহে তাৰ বাবে তেওঁলোকে তাতেই বাধা প্ৰদান কৰা পৰিলক্ষিত হৈছে আৰু এক প্ৰকাৰৰ তেওঁলোকে বুজাব বিচাৰিছে যে মিয়া নহ'লে উজনি অসম অচল হৈ পৰিব এইটো এটা বিষয় আন এটা বিষয় হৈছে বিৰলাচি থানাৰ প্ৰশাসনিক সচিব শৃংখল চলিহালৈ আহিছে নেকি ভাবুকি এই দুটা বিষয় লৈ মই বৰ্তমান শৃংখল চলিহাৰ প্ৰতিক্ৰিয়া ল'ব বিচাৰিম প্ৰথমটো বিষয় মই কৈছোৱেই সং সংগ্ৰামী সংখ্যালঘু সংগ্ৰামী পৰিষদে বাছ ৰখাই মিয়া আচলতে তাতে ৰখাইছে কি ক'ব ভাল কথা তেওঁলোকে ৰখাইছে আৰু আত্মসন্মানে আমি জীয়াই থকা উজনি অসমৰ খিলঞ্জীয়া সত্তাটোৱে আদৰণি জনাইছোঁ তেওঁলোকে যিটো কাম আমি কৰিব লাগিছিলে সেইটো কাম তেওঁলোকে কৰিছে আৰু সেইকাৰণে আমি আদৰণি জনাইছোঁ আৰু যাতে কোনো ধৰণৰ সন্দেহযুক্ত মানুহ উজনি অসমলৈ নাহে তাৰ বাবে আমি সকীয়াই দিছো আৰু অনাগত দিনত এইখন আচলতে জাতীয়তাবাদৰ যুদ্ধ জাতীয়তাবাদৰ যিখন যুদ্ধ সেইখন যুদ্ধ চলি থাকিব ধৰ্ম উৰ্দ্ধত গৈ জাতীয়তাবাদৰ যুদ্ধ চলিব আৰু এটা কথা স্পষ্ট কোনো ধৰণৰ সন্দেহযুক্ত মানুহ সেই হিন্দু হওক মুছলমান হওক ইয়ালৈ আহিব দিয়া নহ'ব এৰ দ্বিতীয়টো প্ৰশ্ন যে শৃংখল চলিহালৈ পি এছ অ' দিব বিচৰা হৈছে এই বিষয়টো চৰকাৰৰ গৃহ বিভাগে জানিব কালি মোক দুজন পি এছ অ' দিছিলে কিন্তু মই বৰ্তমান মোক পি এছ অ'ৰ প্ৰয়োজন নাই মই সেইকাৰণে কালি তেওঁলোকক যাবলৈ দিছো আৰু ঘৰলৈ দুজন পি এছ অ' পঠিয়াই দিছিলে মোৰ মোৰ জীৱনৰ প্ৰতি ভাবুকি আছে বুলি কৈছে আৰু সেইকাৰণে এটা কথা স্পষ্ট বিল আছি থানাৰ যিখিনি তিল মানুহ সন্দেহ নাই আৰু ঘৰলৈ যাওক বুলি কলো বৰ্তমান প্ৰয়োজন নাই বুলি কৈছো এতিয়া চাও আজি কি হয় জিলা আৰক্ষী অধীক্ষকৰ সৈতে যোগাযোগ হৈছিলে তেওঁ কৈছে যে দুজন পি এছ আপোনাক বিয়া হৈছে বুলি আপুনি মাজুলীত থকা অৱস্থাটো আপোনাক লৈ অহা হৈছিলে নেকি নহয় নহয় মই মাজুলীত প্ৰায় উভতি আহোঁতে মৰাণমানত মই খবৰটো পাইছিলোঁ মই ঘৰ আহি পোৱালৈকে তেওঁলোক আহি ঘৰতে আছিলে হয় শৃংখল চলিহা আচলতে যি সন্দেহজনক যি নাগৰিক পমুৱা মুছলমান সেইসকলে যাতে উজনি অসমলৈ তেওঁলোক নাহে তাৰ বাবে শৃংখল চলিহাসহ বিৰ লাচি থানাই আচলতে তাৰ বিৰোধিতা কৰি আহিছে ভিন্ন স্থানত ইয়াৰ বিৰুদ্ধে অভিযান চলাইছে আৰু ইয়াৰ পিছতে শৃংখল চলিহালৈ ভাবুকি অহা বা তেনেধৰণৰ অপ্ৰীতিকৰ ঘটনাও সংঘটিত হ'ব পাৰে তেনেধৰণৰ আচলতে শংকা প্ৰকাশ হয়তো আৰক্ষীয়ে কৰিছে যাৰ বাবে শৃংখল চলিহাক দেহৰক্ষী প্ৰদানৰ বাবে তেওঁলোকে কালি দেহৰক্ষী প্ৰদান কৰিছিলে কিন্তু শৃংখল চলিহাই সেয়া দেহৰক্ষী এতিয়াই কোনো ধৰণৰ তেনেধৰণৰ প্ৰয়োজন পোৱা নাই বা নালাগে বুলি তেওঁলোকক সদৰি কৰিছে বিলাছি থানাৰ প্ৰশাসনিক সচিব শৃংখল চলিহাই আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লেষ্টৰতো পাব এই নিউজ এপ